নমস্কাৰ মৰমৰ ছাত্ৰ-ছাত্ৰীসকল তোমালোক সকলোকে ষ্টাডি কৰ্ণাৰ আসামৰ আন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আজিৰ এই ভিডিঅ'টিত আমি ক্লাছ 9 ৰ সাপ্লিমেন্টাৰী ৰিডাৰ ইন ইংলিছ মোমেন্টছ কিতাপখনৰ 2 নম্বৰ লেসন দ্য এডভেঞ্চাৰ্ছ অফ টোটো নামৰ পাঠটো আলোচনা কৰিম তো যদিহে তুমি এই চেনেলটোলৈ পোনপ্ৰথমবাৰৰ বাবে আহিছা তেন্তে চেনেলটো সাবস্ক্ৰাইব কৰি লবা আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিবা যাতে এনে ধৰণৰ ভিডিঅ'সমূহৰ নটিফিকেশন সময়মতে পোৱা তেন্তে আহা আজি আমি দ্য এডভেঞ্চাৰ্ছ অফ টোটো নামৰ পাঠটো আলোচনা কৰো তো পাঠটোৰ নামটো গম পাইছাই দ্য এডভেঞ্চাৰ্ছ অফ টোটো টোটোৰ দুঃসাহসিকতাবোৰ আৰু এই পাঠটোৰ লিখক হৈছে ৰাস্কিন বন্ড এতিয়া আমি মূল পাঠটোলৈ যোৱাৰ আগতে এই দখত কি দিছে আমি হেইখিনি পঢ়ি লওঁ Have you ever had a baby monkey as a pet? Toto is a baby monkey. Let's find out whether he is mischievous or docile. Yete koise je have you ever had a baby monkey as a pet? Tumar logot ketiaba puhonia jontu hisabe bandor thaki paisene ba tumar asile ne teneke boli hudise Toto is a baby monkey. Toto hoise eta bandoror poali. Let's find out whether he is mischievous or docile. Aha, eti ami he kahintu pohim aru he kahintu pohilo ami buji pam je ei Toto namor monkey tu bandoror poil tu dusto asile ne docile asile hanto swabhabor asile. Eti ami mul pathtulo agbahisu. Grandfather bought Toto from a Tonga driver for the sum of 5 rupees. Grandfather kokak মানে এটা লিখকৰ kokak বুলি ভাবিলোৱা দেই ৰাস্কিন বন্ডৰ kokak এটা কি বুলি কৈছে যে grandfather bought Toto from a Tonga driver for the sum of 5 rupees grandfather এ ককায়ে Toto কিনিছিলে এজন টংগা ড্ৰাইভাৰৰ পৰা টংগা ড্ৰাইভাৰ মানে এই ঘোঁৰা গাড়ী চলোৱা মানুহ দেই টংগা ড্ৰাইভাৰৰ পৰা কিনিছিলে কিমান দি কিনিছিল বুলি কৈছে for the sum of 5 rupees গটিকে ককায়ে এজন টংগা ড্ৰাইভাৰৰ পৰা এজন ঘোঁৰা গাড়ী চলোৱা চালকৰ পৰা Toto নামৰ বান্দৰটো 5 টকা দি লৈ পিনি কিনি আনিছিলে The Tonga driver used to keep the little red monkey tied to a feeding trough and the monkey looked so out of place there that grandfather decided he would add the little fellow to his private zoo তাৰপিছত কি কৈছে The Tonga driver used to keep the little red monkey tied to a feeding trough এই টংগা ড্ৰাইভাৰ জনে বান্দৰ পোৱালটোক সেই ৰঙা বৰণৰ সেই সৰু বান্দৰ পোৱালটোক কি কৈছিলে টাইড বান্ধি থৈছিলে টু এ ফিডিং ট্ৰক এটা ফিডিং ট্ৰক মানে তোমাৰ এই জীৱ-জন্তু খাবৰ দিবৰ বাবে বস্তু খাবলৈ দিবলৈ এটা কন্টেইনাৰ গঠন নহয় সেই তেনেকুৱা এটা কাখত থৈ লৈ পিনি তাক বান্ধি থৈছিলে এণ্ড দ্য মংকি লুক সো আউট অফ প্লেস দেয়াৰ আৰু বান্দৰটোক দেখাত এনেকুৱা লাগিছিলে যেন হি সেই ঠাইডখত থাকিলে বেয়া পাইছে হি কোনো পধ্যে হে ঠাইডখত থাকি ভাল পোৱা নাই আৰু হি কথাটো ককায়ে দেখিলে পিনি গম পাইছিলে লিখকৰ that grandfather decided he would add the little fellow to his private zoo আৰু দেখি লৈ পিনি তাৰ হে দুৰাৱস্থা দেখি লৈ পিনি ককায়ে ডিসাইড কৰিছিলে সিদ্ধান্ত লৈছিলে যে হি মংকি পোৱালটোক সেই বান্দৰ পোৱালটোক তেখেতৰ যিখন ব্যক্তিগত চিৰিয়াখানা হয় সেই চিৰিয়াখানালৈ লৈ আনিব তাৰ মানে লিখকৰ ককাকৰ এখন ব্যক্তিগত চিৰিয়াখানা আছিল ঘৰত গটিকে হি যেতিয়া তাৰ অসহায় অৱস্থাটো দেখিলে মেকুৰী পোৱালটোৰ তেতিয়া সিদ্ধান্ত কৰিলে যে ইয়াকো নিলে পিনি মোৰ হেই চিৰিয়াখানাখনত ভৰাই দিমগে তেনেকে বুলি সিদ্ধান্ত লৈছিলে Toto was a pretty monkey Toto এটা অতি মৰম লগা বান্দৰ আছিল his bright eyes sparkled with mischief beneath deep set eyebrows and his teeth which were a pearly white were very often displayed in a smile that frightened the life out of elderly Anglo ladies. Yate koise je tar jikeita soku jikeita soku beneath deep set eyebrows tar he dat soku salary tolot lukai thoka soku keita ki asile sparkle with mischief tar dusto buddhire jiliki thake sotfotai thake and his teeth aru tar datbur which were a pearly white tar datbur ekdom mukutar dore boga asile tirbirai thake were very often displayed in a smile that frightened the life
out of elderly Anglo-Indian ladies. আৰু কি কৈছিলে যেতিয়াই সেই মেকুৰী পোৱালিটোৱে হাঁহিছিলে তেতিয়া হাঁহি দিওঁতেনে তাৰ প্ৰায়ে তাৰ দাঁতকেইটা জিলিকি ওলাই পৰিছিলে আৰু তাৰ দাঁতকেইটা দেখি লৈ পিনি যিসকল এল্ডাৰলি এংলো-ইণ্ডিয়ান লেডিজ আছিলে মহিলা আছিলে সেইসকলে ভয় কৰিছিলে. But his hands look dried up as though they had been pickled in the sun for many years. কিন্তু তাৰ হাত দুখন দেখিবলৈ কি বুলি কৈছে যে dried up খুব শুকান আছিলে শুকুৱাই থোৱা গতে আছিলে শুকান আছিলে as though they had been pickled in the sun for many years. যেন দেখাত এনেকুৱা লাগিছিলে যেন আমি যে আচাৰবিলাকত বনাবলৈতো কি বুলি কয় ৰ'দত শুকাবলৈ দিয়া হয় নহয় তো সেই তেনেকৈ ৰ'দত তাৰ হাতখন যেন বছৰ বছৰ ধৰি লৈ পিনি যেন শুকাবলৈ দি থোৱা হৈছিলে তেনেকুৱা গোটেই শুকান হৈ আছে ড্ৰাইড হৈ আছে তাৰ হাতখন yet his fingers were quick and wicked. কিন্তু তথাপি কিন্তু তাৰ আঙুলিবোৰ হাতখন যদিও শুকান কিন্তু তাৰ আঙুলিবোৰ খুব কুইক আছিলে খুব ফাষ্ট তাৰমানে খুব খৰকৈ হাতখনে কাম কৰিব পাৰিছিলে এণ্ড উইকেট বৰ চতুৰ আছিলে. এণ্ড হিজ টেইল while adding to his good looks, grandfather believed a tail would add to anyone's good looks. আৰু তাৰ যিডাল টেইল আছিলে নেজ আছিলে সেই নেজডালে তাৰ সৌন্দৰ্যতাটো আৰু বৃদ্ধি কৰিছিলে. আৰু ইয়াৰ বেকেটৰ ভিতৰত লিখিছে যে গ্ৰেণ্ডফাদাৰ বিলিভ এ টেইল উড এড টু এনিৱানছ গুড লুকছ. ককাই বিশ্বাস কৰিছিলে যে এডাল নেজে যিকোনো প্ৰাণীকেই হওক কি সৌন্দৰ্যতা বহন কৰে বুলি কৈছে বেছি তাৰমানে সুন্দৰতাতকৈ সুন্দৰতা প্ৰদান কৰে বুলি ককাই বিশ্বাস কৰে. অলছ' ছাৰ্ভ এজ এ থাৰ্ড হেণ্ড. আৰু ই যদি নেজ থাকে জীৱ জন্তুৰ যদি নেজ থকা জীৱ জন্তুবিলাকৰ সেই নেজডালে তৃতীয়খন হাতৰ দৰে কাম কৰে. হি কুড ইউজ ইট টু হেং ফ্ৰম এ ব্ৰাঞ্চ. আৰু কি কৰিব পাৰে সি কোনো ব্ৰাঞ্চত গছৰ ডালত ওলমিব পাৰে সেই নেজডালৰ সহায়ত. এণ্ড ইট ৱাজ কেপেবল অফ স্কুপিং আপ এনি ডেলিকেচি ডেট মাইট বি আউট অফ ৰিচ আউট অফ হিজ হেণ্ডছ. আৰু সি হাতেৰে ঢুকি নোপোৱা যিবিলাক বস্তু সেই হাতেৰে ঢুকি নাপায় সেই নেজডালৰ সহায়েৰে সেইবিলাক বস্তু সি চুব পাৰে ধৰিব পাৰে. গ্ৰেণ্ডমাদাৰ অলৱেজ ফিউজড ৱেন গ্ৰেণ্ডফাদাৰ ব্ৰট হোম চাম নিউ বাৰ্ড অৰ এনিমেল. যেতিয়া ককাই কোনো নতুন চৰাই বা জীৱ জন্তু ঘৰলৈ লৈ আহে তেতিয়া আইতাই বৰ বেয়া পায় বৰ হুলস্থুল কৰে. চ' ইট ৱাজ ডিচাইডেড that Toto's presence should be kept a secret from her until she was in a particularly good mood. গতিকে সিহঁতে সিদ্ধান্ত কৰিলে যে সেই ট'টোৰ উপস্থিতিটোৰ কথা চিক্ৰেট গোপন কৰি ৰাখিব আৰু যেতিয়ালৈকে আইতাৰ মুডটো ভাল নহয় তেতিয়ালৈকে সেই কথাষাৰ চিক্ৰেট কৰি ৰাখিব. যেতিয়া আইতাৰ মনটো ভাল হৈ থাকিব তেতিয়াই তাৰমানে সিহঁতে কথাষাৰ উলিয়াব তেনেকৈ বুলি কৈছে. গ্ৰেণ্ডফাদাৰ এণ্ড আই put him away in a little closet opening into my bedroom wall where he was tied securely or so we thought to a peg fastened into the wall. তাৰপিছত কি বুলি কৈছে যে grandfather and I put him away in a little closet opening into my bedroom wall. মোৰ বেডৰুমৰ ৱালত কি কৰা হ'ল তাক লুকুৱাই ৰখা হ'ল. বেডৰুমৰ ৱালৰ ভিতৰত তাৰমানে এটা কি বুলি কয় হেৰিয়ৰ গতে আছে দেই আলমাৰী গতে আছিলে. গতিকে সেই আলমাৰীটোৰ ভিতৰত তাক ভৰাই ৰাখিলে. তাৰপিছত কি কৈছে যে হুৱেৰ হি ৱাজ টাইড চিকিউৰলি তাক খুব সুৰক্ষিতভাৱে তাক ধুনীয়াকৈ কোনেও নেদেখাকৈ তাৰমানে তাক বান্ধি থোৱা হৈছিলে. অৰ চু ইউ থট আৰু আমি ভাবিছিলোঁ আৰু কৰিছিলোঁ কি বুলি কৈছে যে টু এ পেগ ফাষ্টেণ্ড ইন টু দ্য ৱাল. এই ৱালত এটা পেগ আছিলে পিন মাৰি থোৱা আছিলে আৰু সেই পিনটোৰ লগত তাক বান্ধি থোৱা হৈছিলে. এ ফিউ আৱাৰ্ছ লেটাৰ when grandfather and I came back to release Toto, we found that the walls which had been covered with some ornamental paper chosen by grandfather now stood out as naked brick and plaster. তাৰপিছত কি হ'ল a few hours later কেইঘণ্টামানৰ পাছত when grandfather and I came back to release Toto যেতিয়া মই আৰু ককাই সেই টটোক ৰিলিজ কৰি দিবলৈ তাৰ পৰা খুলি দিবলৈ আহিছিলোঁ তেতিয়া কি হ'ল উই ফাউণ্ড ডেট দ্য ৱালছ আমি পাইছিলোঁ যে সেই ৱালবিলাকত হুইচ হেড বিন কভাৰ্ড উইথ চাম অৰ্নামেণ্টেল পেপাৰ চুজেন বাই গ্ৰেণ্ডফাদাৰ যিকেইখন ৱালত কিছুমান পেপাৰ তাৰমানে কি হয় ফটো চটো আঁৰি থোৱা আৰু তেনেকৈ আঁৰি থোৱা নহয় ৱালবিলাকত. গতিকে সেই পেপাৰবিলাকত যিবিলাক আঁৰি থোৱা আছিলে সেইবিলাক গোটেইখিনি কি হৈছে নাও ষ্টুড আউট এজ নেকেড ব্ৰিক এণ্ড প্লাষ্টাৰ গোটেইবিলাকত এৰুৱাই পেলাই দিয়া হৈছিলে আৰু দেন একেবাৰে সম্পূৰ্ণ এখন নগ্ন অকল ব্ৰিক্সখিনি ইটাখিনি আৰু প্লাষ্টাৰখিনি ওলাই পৰিছিলে. তাৰমানে যিমানখিনি তাত সজাই পৰাই থোৱা বস্তু আছিলে ফটো চটো কিবা কিবি সেইবিলাক চব সি আঁতৰাই পেলাইছিলে এৰুৱাই পেলাইছিলে.
দ্য পেগ ইন দ্য ৱাল had been wrenched from its socket আৰু সকেটৰ পৰা যেটো পেগ আছিলে গজাল পিন মাৰি থোৱা আছিলে সেই পিনটো এৰুৱাই হি টানি এৰুৱাই পেলালে and my school blazer which had been hanging there was in shreds আৰু মোৰ তাৰমানে মোৰ মানে লিখকৰ যেটো স্কুল ব্লেজাৰ আছিলে কোট আছিলে হেতু কি হৈছিলে which had been hanging there সেই পিনটোত উলমাই থোৱা হৈছিলে was in shreds হেতু গুটে টানিলে পিনি কি কৰিলে টুকুৰা টুকুৰকৈ ফালি পেলালে I wondered what grandmother মই আচৰিত হৈছিলো যে grandmother what grandmother would say যে আইতা এতিয়া কি ক'ব হে বুলি ভাবিলে আচৰিত হৈছিলো but grandfather didn't worry কিন্তু ককাই একো চিন্তা কৰা নাছিলে he seemed pleased with Toto's performance বৰঞ্চ ককাই এই টোটোৰ যি কাৰুকাৰ্য সেই কাৰ্যখিনি দেখিলে পিনে হেপি হে হৈছিলে সুখী হে হৈছিলে he is clever said grandfather কৈছিল he বৰ clever বহুত চতুৰ given time I am sure he could have tied the torn pieces of your blazer into a rope and made his escape from the window আৰু যদিহে আমি তাক যদি আৰু অলপ মই দিলু হেতেন তাৰমানে আমি যদি ইয়ালৈ আৰু অলপ পলম কৰিলু হেতেন তেন্তে মই নিশ্চিত I am sure মই নিশ্চিত যে he could have tied the torn pieces of your blazer into a rope তোমাৰ যেটো ব্লেজাৰ এই ফালি যে পেলাইছিলে কিন্তু সব টুকুৰা টুকুৰ কৰিলে পিনি হি জয়েন কৰিলে হেতেন জয়েন কৰিলে এটা দীঘল ৰছী তৈয়াৰ কৰিলে হেতেন and made his escape from the window আৰু হি এই খিৰিকীখনেৰে হি তললৈ নমাই লৈ পিনি পলাই গুছি গোল হেতেন তেনেকে বুলি কৈছে তাৰমানে সেই ৰছী বনালে হেতেন তাৰপিছত হি বগাই বগাই খিৰিকীদি আমি পলাই গোল হেতেন সেই কথা ককাই কৈছে his presence in the house is still a secret সেই টোটো যে মংকিটো যে তাত উপস্থিত আছে সেই কথা এতিয়াও সিক্ৰেট হৈ আছে আইতা গমেই পোৱা নাই টোটো was now transferred to a big cage in the servants quarter where a number of grandfather's pets live very sociably together আৰু এবাৰ কি হ'ল টোটোক সেই ডাঙৰ এটা পিঞ্জিৰালৈ কেজলৈ ভৰাই দিয়া হ'ল যেটো হিহঁতৰ servants quarter হয় কাম কৰা মানুহ ৰুমটো হয় কোঠা হয় where a number of grandfather's pet live very sociably together যত ককাৰ বাকি যিবিলাকত পোহনীয়া জন্তু আছিলে সেই পোহনীয়া জন্তুবিলাকত বৰ সামাজিকভাৱে তাৰমানে হিহঁতে একো হাই কাজিয়া নকৰাকৈ ধুনিয়াকৈ হিহঁতে একেলগতে বাস কৰে a tortoise a pair of rabbits a tame squirrels and for a while my pet got আৰু তাত এটা tortoise আছিলে কাছ আছিলে খহাপহু আছিলে এজুৰ squirrel আছিলে কেৰকেটুৱা আছিলে for a while my pet got আৰু for a while বুলি কৈছে তাৰমানে তাৰ লিখকৰ কি বুলি কয় পেট গট পোহনীয়া যেটো ছাগলী হয় সেই ছাগলীটো অলপ সময়ৰ বাবে আছিল for a while বুলি কৈছে তাৰমানে একেবাৰে থকা নাছিল অলপ সময়ৰ কাৰণে তাত সেই ঘৰটো ৰাখিছিলে but the monkey wouldn't allow any of his companions to sleep at night কিন্তু সেই দিনা ৰাতি তাক জিনা হে তাত ৰখা হৈছিল সেই দিনা ৰাতি বান্দৰটোৱে তাৰ যিসকল সংগী আছিল কাউকো সেই দিনা ৰাতি শুবলৈ দিয়া নাছিলে so grandfather who had to leave Dehradun next day to collect his pension in Saharanpur decided to take him along আৰু সেই কাৰণে কি হ'ল ককাই পিছদিনা কি কলৈ যাব লগা আছিল দেহৰাদুনলৈ দেহৰাদুনৰ সহৰণপুৰ নামৰ ঠাইডখলৈ যাব লগা আছিল যেটো তেখেতৰ যেটো পেনশন হয় সেই পেনশনটো লবৰ বাবে আৰু সেই কাৰণে কি কৰিলে তেখেতে সেই সহৰণপুৰলৈ যাওঁতে দেহৰাদুনৰ সহৰণপুৰলৈ পেনশন লবলৈ যাওঁতেনে সেই তাকো লগত লৈ যাব তাক মানে কাক টোটোকো লগত লৈ যাম বুলি সিদ্ধান্ত লৈছিলে তাৰমানে যেহেতু বাকিবোৰকটো ই বহুত আমনি কৰিছিলে হেতু কাৰণে লৈ যাম বুলি ডিসাইড কৰিছিলে সিদ্ধান্ত লৈছিলে Unfortunately, I could not accompany grandfather on that trip. দুৰ্ভাগ্যবশতঃ মই মানে লিখকে কি কৰিব নছে হেই ট্ৰিপটোত হেই যাত্ৰাত ককাকৰ লগত যাব পৰা নাছিলে লিখকে but he told me about it afterwards কিন্তু ককাই হেই গুটেইখিনি কথা তেখেতক ককাকে পিছত যিখিনি ঘটনা হৈছিলে হেই গুটেই ঘটনাখিনি তাৰ আগত কৈছিলে a big black canvas kit bag was provided for Toto এটা ডাঙৰ এটা কলা ৰঙৰ canvas kit bag canvas মানে তোমাৰ ডাঠ কাপোৰ দেই বহুত ডাঠ কাপোৰৰ এটা বেগ তাহলে জুগাৰ কৰা হৈছিল টোটোলে this with some straw at the bottom আৰু সেই যেটো বেগ আছিল সেই বেগটোৰ তলত অলপ খেৰ দিয়া হৈছিল একেবাৰে তলৰ খাপত খেৰ দিয়া হৈছিল became his new abode আৰু হেটো তাৰ নতুন ঘৰ হৈ পৰিছিল বা when the bag was closed there was no escape আৰু যেতিয়া বেগটো বন্ধ কৰি দিয়া হৈছিল তা সময়লে পিন তেতিয়া আৰু তাৰ পৰা পলাবলৈ কোনো বাট নাছিল Toto could not get his hand through the opening আৰু হি খুলি লৈ পিনি তাৰ হাত দুখন পাৰ কৰাব নোৱাৰিছিলে ভিতৰতে সোমাই আছিল সেই বেগটোৰ and the canvas was too strong for him to bite his way through আৰু সেই canvasখন সেই যিখন কাপোৰ আছিল সেই কাপোৰখন বহুত ডাঠ আছিল ষ্ট্ৰং আছিল যে হি কামুৰি লৈ পিনি এৰুৱাব পৰা নাছিলে his efforts to get out only had
the effect of making the bag roll about on the floor or occasionally jump into the air, an exhibition that attracted a curious crowd of onlookers on the Dehradun railway platform. আৰু হি যে যিমানখিনি চেষ্টা কৰিছিলে সেই বেগটোৰ পৰা ওলাবলৈ তাৰ চেষ্টা স্বৰূপে এটাই ইফেক্ট হৈছিলে কি বুলি কয় প্ৰতিক্ৰিয়া হৈছিলে সেইটো হ'ল কি যে হি যেতিয়া জপিয়াইছিলে বেগটো লৰচৰ কৰিছিলে আৰু ৰোলিং হৈ গৈছিলে আৰু যেতিয়া ৰোলিং হৈ গৈছিলে তেতিয়া এন এক্সিবিশ্যন that attracted a curious crowd of onlookers on the Dehradun railway platform. আৰু Dehradunৰ railway platformত কি হৈছিলে তে তাত যিবিলাকৰ মানুহ আছিলে সেই মানুহবিলাকৰ মেলাৰ গতে চাইছিলে সবে এই বেগ এটা ভিতৰত কি আছে তো কোনেও নাজানে গতিকে বেগটো নিজে নিজে জপি আছে মেলিছে সেইকাৰণে সিহঁতে সব গোটেই মানুহবিলাকে যেন এক্সিবিশ্যন স্বাগতে প্ৰদৰ্শনী স্বাগতে চাইছিলে Toto remained in the bag as far as Saharanpur, but while grandfather was producing his ticket at the railway turnstile, Toto suddenly poked his head out of the bag and gave the ticket collector a wide grin. Toto Saharanpurot poaloike he bag to bhitorte abodho asile he ulabo pora nasile, but while grandfather kintu jetia kokai was producing his ticket at the railway turnstile, jetia railway turnstile mane tumar jitu station goi namiboge nomar pasot ki hoy kisman enake duaror gote thake নহয় sari sukiake tar pisot ki hol hei dokhot টিকেট কালেক্টৰ বিলাকে টিকেট বিলাকে চাই তাৰ মানে টিকেট আনিছে নে নাই না সেইবিলাক চাই নহয় তোমালোকে নিশ্চয় ৰেলত যদি যাত্ৰা কৰি পাইছা গম পাইছা তো সেই তেনেকুৱা ঠাইডোখৰত টিকেট কালেক্টৰে টিকেট চাই আছে Toto suddenly poked his head out of the bag and gave the ticket collector a wide grin. আৰু Toto হঠাতে কি হ'ল এবা সেই বেগটোৰ পৰা ওলাই আহিলে মাথাটো উলিয়াই লৈ পিনে টিকেট কালেক্টৰজনে একদম দাঁতনি কৰা এটা হাঁহি এটা মাৰি দিলে The poor man was taken aback, but with great presence of mind and much to grandfather's annoyance, he said, "Sir, you have a dog with you. You will have to pay for it accordingly." তাৰপিছত সেই মানুহজনে টিকেট কালেক্টৰজনে কি হ'ল ঘপককেনে অকণমান চক খাই গৈছিলে ঘপককেনে যদি বেগ এটাৰ ভিতৰৰ পৰা যদি যন্ত্ৰ এটা ওলাই দিয়ে কোনেওতো গমেই পোৱা নাছিলে যে বেগটোৰ ভিতৰত যন্ত্ৰ আছে গতিকে তেনেকৈ দাঁতনি কৰা যদি হাঁহি মাৰি দিয়ে চক খাবই তো তেখেতে চক খাই গৈছিলে বাট উইথ গ্ৰেট প্ৰেজেন্স অফ মাইণ্ড এণ্ড মাছ টু গ্ৰেণ্ডফাদাৰ্ছ এনয়েন্স কিন্তু তেওঁ উপস্থিত বুদ্ধিৰে গ্ৰেণ্ডফাদাৰ কৈছিলে আৰু গ্ৰেণ্ডফাদাৰ যথেষ্ট খং উঠিছিলে জিখাৰ কথা কৈছিলে সেইটো কৈছে যে ছাৰ ইউ হেভ এ ডগ উইথ ইউ যে আপোনাৰ লগত এটা কুকুৰ আছে ইউ উইল হেভ টু পে ফৰ ইট একৰ্ডিংলি আৰু আপুনিতো এইটো পে কৰিব লাগিব কুকুৰটো অনাটো ভাড়া দিব লাগিব তেনেকৈ বুলি ক'লে In vain did grandfather take Toto out of the bag. In vain did he try to prove that a monkey did not qualify as a dog or even as a quadruped. আৰু in vain নিষ্ফল বুলি কৈছে ককাই Totok বেগটোৰ পৰা ওলোৱা ক্ষেত্ৰতো নিষ্ফল হৈছিলে তাৰমানে উলিয়াব নোৱাৰে কাৰণ উলিয়ালে গ'লেতো সি পলাই যাব গতিকে উলিয়াব পৰা নাছিলে In vain did he try to prove that monkey did not qualify as a dog আৰু এটোটো নিষ্ফল হৈছিলে যে বান্দৰটো যে কুকুৰ নহয় এটো যে বান্দৰ হয় সেই কথাটো প্ৰমাণ কৰিবলৈ তেখেত সক্ষম হোৱা নাছিলে কাৰণ তেখেতেটো উলিয়াই দিব পৰা নাছিলে উলিয়াই ৰাখিবলৈ গতিকে মুখেৰেহে কৈছিলে তো টিকেট কালেক্টৰজনে সেই কথাখন মনা নাছিলে or even as a quadrupt Toto was classified a dog by the ticket collector ticket collector মতে Toto এটা dog আছিলে and 3 rupees was the sum handed over as its fare আৰু সেই কুকুৰ বুলি ভাবি লৈ পিনি যেহেতু টিকেট কালেক্টৰ পইচা বিচাৰিছিল গতিকে তা কুকুৰ বুলি ধৰি লৈ পিনি 3 টকা ভাড়াও দিয়া হৈছিল টিকেট কালেক্টৰজনক ককাই 3 টকা দি দিছিলে ভাড়া হিচাপে Then grandfather just to get his own back took from his pocket our pet tortoise and said what must I pay for this since you charge for all animals আৰু যেতিয়া ককাৰ খুব খং উঠিছিলে নহয় যে বান্দৰটো কুকুৰ বুলি কৈ পিনি ভাড়া লৈছে গতিকেটো খুব খং উঠিছিলে আৰু খং উঠাৰ কাৰণে কি কৰিলে তেখেতে পকেটৰ পৰা এবাৰ টৰ্টইছ পোৱালি এটা উলিয়ালে কাছৰ পোৱালি এটা মানে কাছৰ পোৱালিও পকেটত লৈ আহিছিলে যেহেতু ককাই বহুত ভাল পায় জীৱ জন্তুবিলাকক গতিকে মৰমত সেই টৰ্টইছটোকো লৈ আহিছিলে পকেটতে ভৰাই লৈ পিনি তাৰপিছত কি কৰিলে সেই টৰ্টইছটো পকেটৰ পৰা উলিয়ালে পিনি ক'লে যে হোৱাট মাষ্ট আই পে ফৰ দিছ এইটো কাৰণে মই কিমান পে কৰিব লাগিব চিন্স ইউ চাৰ্জ ফৰ অল এনিমেলছ যিহেতু আপুনিতো গোটেই এনিমেলবিলাকৰ কাৰণে চাৰ্জ লৈছে গতিকে এই কাছটো আনিছোঁ নহয় কিমান দিব লাগিব তেনেকৈ বুলি সুধিছিলে খঙেৰে দ্য টিকেট কালেক্টৰ লুক ক্ল'জলি এট দ্য টৰ্টইছ prodded it with his forefinger, gave grandfather a pleased and triumphant look and said, "No, sirs, it is not a dog." তাৰপিছত টিকেট কালেক্টৰজনে খুব ওচৰৰ পৰা টৰ্টইছটোক চালে তাৰপৰা চাই লৈ পিনি ক'লে যে এইটো কাৰণে আপুনি ভাড়া দিব নালাগে এইটো কুকুৰ নহয় তেনেকৈ বুলি টিকেট কালেক্টৰজনে ক'লে When Toto was finally accepted by grandmother, he was given a comfortable home in the stable where he had for a companion
the family donkey Nana. আৰু যেতিয়া টোটোক আইতাও গ্ৰহণ কৰিছিলে তাৰমানে অবয়সত গলি পিনি কোৱা হ'লগে আইতা আৰু আইতাও মানি ল'লে আৰু দেই একসেপ্ট কৰিলে he was given a comfortable home in the stable stable তাক এটা খুব কমফৰ্টেবল এটা আৰামদায়ক ঘৰ দিয়া হ'ল stable মানে ঘোঁৰা হাল দেই ঘোঁৰা ৰাখে বা গাধা সাধৰ ৰাখে তেনেকুৱা স্থানক stable বুলি কয় where he had for a companion the family donkey Nana আৰু তাত এটা কম্পেনিয়ন তাৰ বন্ধু হিচাপে পাইছিলে হেতু হৈছে হিহঁতৰ ডংকিটো গাধটো যেটো নাম আছিলে Nana. On Toto's first night in the stable, grandfather paid him a visit to see if he was comfortable. আৰু সেই প্ৰথম দিনা ৰাখিছিলে সেই ষ্টেবলটোৰ ভিতৰত সেইদিনা প্ৰথম দিনা ৰাতি ককাই চাবলৈ আহিছিলে যে হি ঠিক ঠাকে আছে নাই সেই চাবলৈ বুলি ৰাতি আহিছিলে to his surprise he found Nana without apparent cause pulling at her halter and trying to keep her head as far as possible from a bundle of hay. আৰু দেখিলৈ পিনি আচৰিত হ'ল হি যে সেই নানা মানে কোন আছিলে ডংকিটোৱে কি কৈছে যিমান পাৰে হি তাৰ ৰছিডাল টানি আছে সেই যিখিনি হে আছিলে খেৰৰ মুঠা আছিলে সেই মুঠাৰ পৰা অলপ আঁতৰি যাবৰ বাবে তাৰমানে আল্টিমেটলি এই টোটোৰ পৰা অলপ আঁতৰি থাকিবৰ বাবে হি খুব টানি আছিলে grandfather gave Nana a slap across her haunches and she jerked back dragging Toto with her he had fastened onto her long ears with his sharp little teeth আৰু grandfather কি কৰিলে যেতিয়া নানাক অলপ থপৰিয়া দিলে পিছফালৰ পৰা হনসেস থপৰিয়া দিলে আকৌ হি পিছুহুকি মাৰিলে পিনি টোটো ওচৰ পাইছিলেগে he had fastened onto her long ears with his sharp little teeth আৰু হি তেনেকে পলাই থকাৰ কাৰণটো তাৰ পৰা আঁতৰি যাবৰ বিচৰা কাৰণটো হ'ল যে হি এই হেৰিটোৱে বান্দৰটো তাৰ হি চুকা দাঁতকেইটা তাৰ কাণখন কামুৰি দিছিলে হেতু কাৰণে হি তাৰ পৰা আঁতৰি গৈছিলে Toto and Nana never became friends Toto আৰু নানাই কেতিয়াও কোনোদিনে বন্ধু নহল হিহঁতে A great treat for Toto during cold winter evenings was the large bowl of warm water given him by grandmother for his bath. আৰু ঠাণ্ডা দিনৰ আবেলি সময়ত তাক খুব ভাল এটা ট্ৰিট দিয়া হৈছিলে Toto কি হৈছিলে যে আইতাই এটা বউলত এটা ডাঙৰ পাত্ৰ এটাত কি কৰা হৈছিলে warm water গৰম পানী দিলে পিনি তাক গা ধুবলৈ দিছিলে আইতাই তাক দিছিলে বান্দৰটো He would cunningly test the temperature with his hand then gradually step into the bath first one foot then the other as he had seen me doing until he was into the water up to his neck. তাৰপিছত কি হৈছে হি বহুত চতুৰভাৱে কি কৈছিলে সেই পানীখিনি গৰমটো টেষ্ট কৰিছিলে টেম্পাৰেচাৰটো চাইছিলে কেনেকৈ চাইছিল বুজে উইথ হিজ হেণ্ড তাৰ হাতখনেৰে দেন গ্ৰেজুৱেলি ষ্টেপ ইনটু দ্য বাথ তাৰপিছত লাহে ষ্টেপ এটা পাছত এটা কাম কৰি পিনি সি গা ধুইছিলে তাৰমানে কি কৈছে ফাৰ্ষ্ট 1 ফুট প্ৰথমে ভৰি এটা জুবিয়াই চাই পানীখিনি ঠাণ্ডা নে গৰম দেন দ্য আদাৰ তাৰপিছত আনটো ভৰি জুবিয়াই as he had seen me doing যেহেতু মোক হি দেখিছিলে মোক মানে ৰাইটাৰজনক লিখকে সেইখিনি কৰিছিলে গৰম পানী যেতিয়া গা ধুছিলে লিখকও তাৰমানে ভৰিটো লাহেকে জুবিয়ালে চাইছিলে পানীখিনি ঠাণ্ডা নে গৰম ঠিক তেনেকৈ তাক দেখিলে পিনি হিও সেইখিনি কাম কি বুলি কয় ফলো কৰিছিলে তেনেকৈ পানীখিনি গৰমটো চাইছিলে until he was into the water up to his neck আৰু তাৰপিছত হি একেবাৰে ডিঙিলৈকে সেই পানীখিনি সোমাই যায় যেতিয়া গৰমটো চাই লয় যেতিয়া হি সোমাব পৰা জোখৰ পাই যায়গে তেতিয়া হি একদম পুৰা ডিঙিলৈকে হি পানীখিনিলে জুবুৰি মাৰি গা ধুৱে Once comfortable he would take the soap in his hands or feet আৰু যেতিয়া হি কমফৰ্টেবল পায়গে তাৰমানে পানীখিনি জুখমাক লৈ পিনি হেৰি কৰেগে অকমান ধুই লয় তাৰপিছত হি একদম পুৰা সাবুন লৈ পিনি তাৰ হাত আৰু ভৰিবিলাকে ধুৱে and rub himself all over আৰু গোটেই গাটোতে হি একদম পুৰা সাবুন ঘহে When the water became cold he would get out and run as quickly as he could to the kitchen fire in order to dry himself আৰু যেতিয়া তাৰ তেনে গা ধুই থকাৰ পিছত পানীখিনিটো ঠাণ্ডা হৈ যায় পিছত হি একদম লৰালৈকে তাৰ পৰা উঠি লৈ পিনি পাকঘৰলৈ দৌৰ দিয়ে যাতে হি পাকঘৰৰ জুইকাত গৈ পিনি নিজকে গৰম কৰিব পাৰে শুকুৱাই ল'ব পাৰে গাটো If anyone laughed at him during this performance Toto's feelings would be hurt and he would refuse to go on with his bath আৰু হি সেই কাৰ্যখিনি কৈ থকা নাই যে গা ধুই লৈ পিনি কি বুলি কয় জুই ওচৰলৈ যে দৌৰি যায় সেইখিনি দেখিলে যদি কোনোবাই যদি হাঁহে নহয় হি খুব হাৰ্ট হয় খুব বেয়া পায় কষ্ট পায় আৰু কষ্ট পালে পিনি হি গা ধুবলৈ মানা কৰে আৰু পিছত One day Toto nearly succeeded in boiling himself alive আৰু এদিন টোটোৱে নিজকে জীৱিতভাৱে বয়লিং কৰিবলৈ সফল হৈছিল তাৰমানে ইয়াতে এইটো কথা কৈছে যে হি নিজকে বয়ল কৰি পেলাইছিল কিন্তু নমৰিলে আৰু কোনোমতে বাচিলে সফল হৈছিল নিজৰ জীৱনটো বচোৱাৰ ক্ষেত্ৰত কেনেকৈ কি চাবা A large kitchen kettle had been left on the fire to boil for a tea and Toto finding himself with nothing better to do decided to remove the lid কি হল এদিনাখন এটা ডাঙৰ কেটলি এটা
জুইৰ ওপৰত উঠাই থোৱা হৈছিলে চাহ বনাবৰ কাৰণে আইতাই তাৰপিছত টটোৱে যেতিয়া সেইটো দেখিলে পিনি তাৰ একো কাম কৰিব নাছিলে সেইটো মই কি কৰিলে লিডটো তাৰ যিখন ঢাকনি আছিলে সেই ঢাকনিখন তাৰ পৰা আঁতৰাই পেলালে ফাইণ্ডিং দ্য ৱাটাৰ জাষ্ট ৱাৰ্ম এনাফ ফৰ এ বাথ হি গট ইন উইথ হিজ হেড ষ্টিকিং আউট ফ্ৰম দ্য অ'পেন কেটলি তাৰপিছত কি কৰিলে সি পানীখিনি চাই পিনি ইমান অলপ সময় আগত পাতিছিলেহে জুইটো লগে লগে পাতি দিয়াৰ লগে পানীখিনি গৰম নহয় তো চাই পিনি সি গা ধুৱাব পৰা সমান গৰম পাই পিনি সি কি কৰিলে তাত সোমাই দিলে দিছ ৱাজ জাষ্ট ফাইন ফৰ এ হুৱাইল আৰু সেইটো তাৰ কাৰণে অলপ সময়ৰ কাৰণেহে ভাল আছিলে কাৰণ তলতো জুই জ্বলিয়ে আছে until the water began to boil Toto then raised himself a little but finding it cold outside sat down again তাৰপিছত অলপ সময় পাছত সি অলপ যেতিয়া বহি দিলে পানীখিনিত বহি দিলে গৰম পাইছিলে গৰম পাইলে পিনে আকৌ উঠি দিলে পিনে আকৌ বাহিৰত যিহেতু ঠাণ্ডা পালে আকৌ সি পুনৰ সোমাই পিনে তাত বহি দিলে he continued hopping up and down for some time until grandmother arrived and hold him half boiled out of the kettle আৰু সি কি কৰিলে এবাৰ বহে এবাৰ উঠে তেনেকুৱা কথা কৈ আছে তাৰমানে গৰম পাইছে তলত আকৌ উঠিছে ওপৰত ঠাণ্ডা পাইছে তেনেকৈ বুলি সি উঠা বহা কৈ আছে আৰু প্ৰায় তেনেকৈ কৈ থন তাৰ হাফ বইলে হৈ গ'ল আৰু সেইটো সময়ত আইতাই আহিলে পিনি পালেহি ইফ দেয়াৰ ইজ এ পাৰ্ট অফ দ্য ব্ৰেইন স্পেচিয়েলি ডিভোটেড টু মিছিভ দেট পাৰ্ট ৱাজ লাৰ্জলি ডেভেলপড ইন টোটো হি ৱাজ অলৱেজ টিয়াৰিং থিংছ টু পিচেছ whenever one of my aunts came near him he made every effort to get hold of her dress and tear a hole in it আৰু সি বহুত চতুৰ আছিলে চতুৰামিবিলাক তাৰ বহুত বেছি আছিলে আৰু কি কৈছিলে সি প্ৰায় যিকোনো বস্তু পালে সি সৰু টুকুৰাকে ফালি পেলাইছিলে আৰু whenever one of my aunts came near her যেতিয়া মোৰ কোনো আইতা এজনী তাৰ ওচৰলৈ আহে তেতিয়া সি কি কৰে he made every effort to get hold of her dress and tear a hole in it আৰু কি কৰে সেই কাপোৰবিলাক এই খুৰীয়াকে যিবোৰ কাপোৰ পৰিধান কৰি আহে তাৰ কাপোৰ একদম ফালে আৰু কোনো কেতিয়াবা কি কৰে হোল কৰি দিয়ে বিন্ধাও কৰি দিয়ে কাপোৰ ফালি পিনে One day at lunch time a large dish of pulao stood in the center of the dining table এদিনাখন কি হৈছিলে লাঞ্চ টাইমত এখন ডিছ থোৱা হৈছিলে আৰু সেই ডিছখনত ডাইনিং টেবুলৰ ডিছ এখন আছিল চেণ্টাৰত একেবাৰে মাজভাগত আছিলে আৰু তাত অলপ পোলাও আছিলে ডিছখনত We entered the room to find Toto stuffing himself with rice আৰু আমি যেতিয়াই সোমাই দেখিছিলোঁ ৰুমটোত যে Toto ইতিমধ্যে কি কৈছে ৰাইচ অলপ ভাত অলপ লৈ পিনি বহি আছে My grandmother screamed and Toto threw a plate at her আৰু মোৰ আইতাই দেখিলে পিনি তাক গালি পাৰিছিল ধমকি দিছিলে আৰু কি কৈছে খং কৰিলে ধমকি দিছিলে আৰু তেতিয়া টটোৱে প্লেট এখন আইতালে দলিয়াই দিছিলে One of my aunts rushed forward and received a glass of water in the face আৰু যেতিয়া এজনী খুৰীয়ে সেই তাৰ ওচৰলৈ আহিছিলে গালি পাৰিলে পিনি তেতিয়া কি কৈছিলে আইতাৰ মুখলৈ কি বুলি কয় বান্দৰটোৱে এগিলাছ পানী মাৰি পঠিয়াইছিলে When grandfather arrived যেতিয়া ককা সেই ৰুমটোত আহিলে পালেহি Toto pick up the dish of pulao and made his exit through a window আৰু সি কি কৰিলে ডিছ এখনত পোলাও এখিনি লৈ পিনি সি খিৰিকীখন দি পলাই গুচি গ'ল We found him in the branches of the jackfruit tree, the dish still in his arms. He remained there all afternoon, eating slowly through the rice, determined on fishing every grain. তাৰপিছত কি হ'ল আমি আহিলৈ পিনি দেখিলোঁ যে সি জেকফ্ৰুট ট্ৰী কঁঠাল গছৰ ডাল এটাত বহি আছিলে আৰু দ্য ডিছ ষ্টিল ইন হিজ আৰ্ম আৰু সেই ডিছখন কাঁহীখন তাৰ হাততে এতিয়াও আছিলে হি ৰিমেইন দেয়াৰ অল আফটাৰনুন সি গোটেই আফটাৰনুনটোৱে তাতে থাকিলে ইটিং শ্ল'লি থ্ৰু দ্য ৰাইচ ডিটাৰমাইন ওৱান ফিচিং এভৰি গেইন আৰু সি লাহে লাহে সেই ৰাইচখিনি সেই ভাতখিনি লাহে লাহে খাই আছিলে যেতিয়ালৈকে শেষ নহৈছিলে সি গছৰ ওপৰতে উঠি আছিলে এণ্ড দেন ইন অৰ্ডাৰ টু স্পাইক গ্ৰেণ্ডমাদাৰ who had screamed at him he threw the dish down from the tree and shuddered with delight when it broke into 100 pieces আৰু যেহেতু আইতাইটো তাক খং কৰিছিলে সেইটো কাৰণে সি কি কৰিলে তাৰ সেই ডিছখন লৈ থকা যেতিয়া খাই হ'ল ডিছখন গছৰ তলৰ পৰা দলিয়াই দিলে আৰু দলিয়াই লৈ মাটিত পৰিলে পিনি একদম 100 পিচ মানত একদম ভাঙি গ'ল আৰু ভাঙি যোৱাৰ লগে লগে সি একদম কিৰিলি পাইছে আৰু আনন্দত একদম কিৰিলি পাই দিছে Obviously Toto was not the sort of pet we could keep for long নিশ্চিতভাৱে যে টোটো এনেকুৱা এটা প্ৰাণী নহয় এনেকুৱা এটা পোহনীয়া জন্তু নহয় যিটো আমি ইমান দিন ৰাখিব পাৰিম তেনেকুৱাখিনি যদি নষ্ট কৰি থাকে আমি জানো ৰাখিব পাৰিম হয় নহয় তো সেইটো কথাই কৈছে ইভেন গ্ৰেণ্ডফাদাৰ ৰিয়েলাইজ ডেট আৰু অৱশেষত গৈলৈ ককায়ো সেই কথাটো উপলব্ধি কৰিলে উই আৰ নট ৱেল টু ডু এণ্ড কুড নট এফৰ্ড দ্য ফ্ৰিকুৱেণ্ট লছ অফ ডিছেছ ক্লথছ কাৰ্টেইনছ এণ্ড ৱালপেপাৰ্ছ আৰু আমি এইখিনি সহ্য কৰিব নোৱাৰোঁ এইখিনি ইমানখিনি খৰচ আমি বহন কৰিব নোৱাৰে বহুতো লোকচান হৈছে কি যেনে ফ্ৰিকুৱেণ্ট লছ অফ ডিছবিলাকতো সঘনে ভাঙিয়ে থাকে ক্লথছ কাপোৰবিলাকত ফালি চিৰি টুকুৰা কৰি পেলাই কাৰ্টেইনছ পৰ্দাখন ফালি চিৰি পেলাই এণ্ড ৱালপেপাৰ্ছ আৰু যিবিলাকত ৱালপেপাৰ ঘৰৰ বেৰত যিবিলাক ফটো ছবি লগাই থোৱা হয় সেইবিলাক চব এৰুৱাই ফালি পেলাই গতিকে সেইখিনি আৰু সি
সহ্য কৰিব নোৱাৰে লেখকৰ ককাকে চ' গ্ৰেণ্ডফাদাৰ ফাউণ্ড আ টংগা ড্ৰাইভাৰ এণ্ড চ'ল্ড ট'টো বেক টু হিম ফৰ অনলি 3 rupees আৰু এদিনাখন কি হ'ল ককাই সেই টংগা ড্ৰাইভাৰজনক সেই ঘোঁৰা গাড়ী চলোৱা মানুহজনক এদিন লগ পাইছিলে আৰু লগ পাই লৈ পিনি তেখেতক কি কৰিলে এণ্ড চ'ল্ড ট'টো বেক টু হিম ফৰ অনলি 3 rupees আকৌ 3 টকাত কেৱল 3 টকাত আকৌ তাক ওলটাই বিক্ৰী কৰি দিলে তো ইমানেই আছিলে লেকশ্যনটো যদিহে ভিডিঅ'টো চাই ভাল লাগিলে লাইক কৰি দিবা আৰু বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰিবলৈ নাপাহৰিবা আৰু ভিডিঅ'টো কেনেকুৱা লাগিলে চাই কমেণ্ট কৰি নিশ্চয় জনাবা ধন্যবাদ